সোণাৰীত এটা বিধ্বস্ত পথে জলাকলা খুৱাইছে সৰ্বসাধাৰণ ৰাইজক। যাতায়াতৰ একমাত্ৰ পথ মেৰামতিৰ দাবীত অৱশেষত ওলাই আহিল ৰাইজ। সোণাৰী সমষ্টিৰ ৰজাপুখুৰী গাঁও পঞ্চায়তৰ অধীনস্থ 4 নং ৱাৰ্ডৰ স্থানীয় ৰাইজে দীৰ্ঘদিন ধৰি দাবী জনাই আহিছে পথটোৰ মেৰামতিৰ বাবে। সোণাৰী নামৰূপ সংযোগী মূল পথৰ পৰা কিছু দূৰত্বত তথা ৰজাপুখুৰী তিনিআলি হৈ নকছাৰী গাঁৱৰ এই সংযোগী পথৰ অৱস্থা একেবাৰে শোচনীয়। ৰাইজে শীঘ্ৰে জৰাজীৰ্ণ পথটোৰ নিৰ্মাণ কৰিবলৈ অনুৰোধ জনায় চৰকাৰক। কিন্তু পৰিৱৰ্তনৰ শ্লোগান দিয়া ৰাজ্য চৰকাৰে পথটো মেৰামতিৰ ব্যৱস্থা গ্ৰহণ কৰিবনে নাই সেই সময়তহে লক্ষণীয় হ'ব। নকছাৰী গাঁওখন মেইন টাউনলৈকেতো ঠিকে আছে, কিন্তু ইয়াৰ পৰা নকছাৰী যোৱা ৰাস্তাখন বহুতে বেয়া হৈ আছে। যাওঁতে আহোঁতে বহুত অসুবিধা হয়, বোকা হৈ যায়, বাইক চাইক লৈ যাবলৈও বহুত কষ্ট হয়। প্ৰত্যেক বছৰ ইলেকশ্যনৰ আগতে কয় যে ৰাস্তাখন ঠিক কৰি দিম, হৈ যাব, চেঞ্চন হৈ আছে, এই কথা কৈ কৈ থৈ দিয়ে, ৰখাই দিয়ে। এই কৰি কৰি ৰাস্তাখনৰ এই দুৰৱস্থা হৈছে। কিন্তু বহুত কষ্ট হয় স্কুল যাবলৈ, কলেজ যাবলৈ, মানুহ বয়সস্থ মানুহ যাবলৈ, মেডিকেল অহানে যাবলৈ বহুত কষ্ট হয়। তো আমি বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যাতে অতি সোনকালে আমাৰ ৰাস্তাখন ঠিক কৰি দিবলৈ। সোণাৰীৰ পৰা প্লাৱন শৰ্মাৰ ৰিপৰ্ট, এন ভাৰত 24।